নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 25 এপ্ৰিল। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কিবা এটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ মোৰ প্ৰথম খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ। স্পষ্টিকৰণ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমলৈ নাহে কোনো বিদেশী। হয় বন্ধু বান্ধৱীসকল, অবশেষত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ ঘোষণা কৰিলে। অবশেষত স্পষ্টিকৰণ, ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাগৰাকী কেৱল মৰাণ আৰু মটকসকলকহে নাগৰিকত্ব প্ৰদান কৰিব। অসমত চিপাচৰত সাংবাদিকৰ প্ৰশ্নত উত্তৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অৰুণাচলত থকা মৰাণ আৰু মটক সকলকহে ৰাজ্য চৰকাৰে দিব বিচাৰে নাগৰিকত্ব, আৰু এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমলৈ নাহে কোনো বিদেশী, ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। অভিযোগত স্পষ্টীকৰণ, ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি আহিছে। তাৰপিছত অসমবাসী ৰাজ্যোগজনে চমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। সৰ্বানন্দ সোণোৱালক 100% হৰুৱাব হিমন্ত বিশ্ব শৰ্মাই। হয় বন্ধু বান্ধৱীসকল, আন এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে। সৰ্বানন্দ সোণোৱালক 100% হৰুৱাব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড়ৰ সকলো বিধায়কক নিষ্ক্ৰিয় কৰি দিছে, যাৰ বাবে কোনেও কাম কৰা নাই। সৰ্বানন্দ সোণোৱালক হৰুৱাবলৈ ডিব্ৰুগড়লৈ লৈ গৈছিল হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনৰ ফলাফলৰ পিছত সৰ্বানন্দ সোণোৱালে কান্দিব লাগিব। হিমন্ত বিশ্ব শৰ্মাৰ পাক চক্ৰত পৰি সৰ্বানন্দ সোণোৱাল শেষ হ'ল। আনহাতে নিৰ্বাচনৰ ফলাফলৰ পিছত হিমন্ত বিশ্ব শৰ্মাই মাটিত বাগৰি বাগৰি কান্দিব যোৰহাটক লৈ, আৰু এই মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে। হয় বন্ধু বান্ধৱীসকল, বিধায়ক অখিল গগৈয়ে যিটো মন্তব্য কৰিছে আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাজ্যোগজনে চমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। হিমন্তৰ মিথ্যাচাৰৰ ফাদিল। হয় বন্ধু বান্ধৱীসকল, অভিযোগত হিমন্তৰ মিথ্যাচাৰ ফাদিল হৈছে। ইয়াৰ পৰি ৰাজ্যজুৰি ডাঙৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মোৰতো অসমবাসী ৰাজ্যোগজনে আন এটা বিগ ব্ৰেকিং নিউজ, মিচুলিয়াৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মোদী আৰু হিমন্ত বিশ্ব শৰ্মা থকাৰ সময়ত লাখ লাখ বাংলাদেশী অসমলৈ আহিবলৈ সাজু হৈছে। কাৰ জৰিয়তে অসমলৈ আহিব 5 লাখ বাংলাদেশী? কাৰ অধীনত বাংলাদেশৰ চাকমা আৰু হাজং শৰণাৰ্থীক অসমত সংস্থাপিত কৰা হ'ব বুলি এয়া মন্তব্য কৰিছে অৰুণাচল প্ৰদেশে। সংস্থাপন নিদিয়ে, সংস্থাপন দিব অসমে। নিৰ্বাচনৰ পিছতে লাখ লাখ বিদেশীৰ দায়িত্ব ল'ব লাগিব অসমে। হয় বন্ধু বান্ধৱীসকল, আলোচনা সমাপ্ত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰৰ ঘোষণাই কঁপাইছে সমগ্ৰ ৰাজ্য। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ মুকলিছে। ইয়াৰ বিষয়ত আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে নিশ্চয় আপুনি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'খন সম্পূৰ্ণকৈ চোৱাৰ আগতে আপোনাৰ ওচৰত এখন সৰু ৰিকুৱেষ্ট। যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলত ভিজিট কৰিছে তেনেক্ষেত্ৰত নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব। লগতে যদি ফেচবুক পেজৰ পৰা চাই আছে ফেচবুক পেজটো ফলো কৰি দিব। লগতে ভিডিঅ'টি ভাল লাগিলে এটা লাইক কৰি দিব। তাৰপিছত অসমবাসী ৰাজ্যোগজনে চমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। 500 টকা দিম বুলি কৈ ঠগিলে বিজেপিয়ে। মোৰতো অসমবাসী ৰাজ্যোগজনে চান এটা ডাঙৰ খবৰ। ৰাজপথত বিজেপিৰ পতাকা জ্বলাই প্ৰতিবাদ, হ প্ৰতিবাদকাৰীৰ দলগত পুনৰং। ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। বিজেপি হাই হাই, বিজেপিৰ মুৰ্দাবাদ ধ্বনিৰে প্ৰতিবাদ কৰিলে শ শ প্ৰতিবাদকাৰীয়ে। হিমন্ত বিশ্ব শৰ্মাৰ বাইক ৰেলীলৈ 500 টকা দিম বুলি যুৱকক লৈ যোৱাৰ অভিযোগ উত্থাপিত হৈছে। প্ৰচাৰ শেষ হোৱাৰ পিছতে 500 টকা নিদিয়াৰ বাবে এই প্ৰতিবাদ কৰিছে। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি আহিছে। তাৰপিছত অসমবাসী ৰাজ্যোগজনে চমাৰ 5 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে গোচৰ। এই মুহূৰ্ত অসমবাসী ৰাজ্যোগজনে চন এটা বিগ ব্ৰেকিং নিউজ। লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে গোচৰ। মাৰহানি গোচৰ তৰিছে বিধায়ক মানৱ ডেকাই। মানৱ ডেকাৰ বিৰুদ্ধে আপত্তিজনক ভিডিঅ' ভাইৰেলৰ অভিযোগ উত্থাপন কৰিছিল হাজৰিকাই। দিছপুৰ থানাত গোচৰ বিধায়ক মানৱ ডেকাৰ।
হয় বন্ধু বান্ধব সকল, এটা ডাঙর খবর, এটা গুরুত্বপূর্ণ খবর। তারপর অসমবাসী রাজুক জানাই সময়ের ছয় নম্বরটা খুবই গুরুত্বপূর্ণ খবর, লগতে এটা ডাঙর খবর। গুজরাটত বিজেপির বিরুদ্ধে হাজার হাজার লোকের প্রতিবাদ হয় বন্ধু বান্ধব সকল। অবশেষত গুজরাটত বিজেপির বিরুদ্ধে ভয়ঙ্করভাবে প্রতিবাদ সাব্যস্ত করেছে। বিজেপির বিরুদ্ধে হাজার হাজার লোকের প্রতিবাদ, গুজরাটত হাজার হাজার লোকের প্রতিবাদের সম্মুখীন হল বিজেপিয়ে। বিজেপিক ভোট নিদিবলৈ হুঙ্কার হাজার হাজার লোকের, ভোট বর্জনের আহ্বান হাজার হাজার লোকের, গুজরাটের হাজার হাজার ক্ষত্রিয় লোকে সাব্যস্ত করেছে এই প্রতিবাদ। কেন্দ্রীয় মন্ত্রী পুরুষোত্তম রূপলাই অপমান করার অভিযোগ ক্ষত্রিয় লোকক আর রাজপুত্র সকলক উদ্দেশ্য করে বিতর্কিত মন্তব্য করেছিল মন্ত্রীগড়িয়ে, যার বাবে মন্ত্রীগড়ির বিরুদ্ধে উলাই আসছে হাজার হাজার জনতা। দাবি উত্থাপন করিলে অপহরণের, আনহাতে ক্ষত্রিয় লোকসকলে কোনো কারণতে ভোট নিদিয়ার কথাও উল্লেখ করেছে বিজেপি। হয় বন্ধু বান্ধব সকল, একটা ডাঙর খবর, একটা গুরুত্বপূর্ণ খবর মুকলি আছে বন্ধু বান্ধব সকল। গোটে অসম তথা ভারতের বিভিন্ন প্রান্তরপর এইখানে সুর কেটামান গুরুত্বপূর্ণ খবর যুগত হয়েছিল। ভিডিওটি ভাল লাগলে লাইক কমেন্ট শেয়ার করব, আর যদি এতালেক চ্যানেলটি সাবস্ক্রাইব করা তেনে এনেকর নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।